কবিতাৰ শিৰোনামা মৃত্যু। কবিতাৰ কথা ৰাজশ্ৰী বৰুৱা, আবৃত্তিকাৰ ৰাজশ্ৰী বৰুৱা। অশ্ৰু নুটুকিবা তুমি, নুটুকিবা অশ্ৰু। আকৌ কৈছো তোমাৰ চকুজুৰিত মুঠি সহ্য নহয় অশ্ৰুত বেদনা। মোক ভুল নুবুজিবা প্ৰিয়া, মই এইবাৰ একেবাৰেই যামগৈ। অজান দেশৰ ক্লান্ত পথিক হৈ আকৌ এবাৰ উভতি নহাকৈ। আৰু শুনা, তাতেই অপেক্ষা কৰিম তুমিও এদিন অহালৈ। যেতিয়া তুমি মোক মনত কৰিবা অভিমানী পখিলাজনীৰ দৰে, আকৌ মৌন নৈশত উচুপি থাকিবা নেকি? নাই, তেনে নকৰিবা। তেনেহ'লে মই বৰ কষ্ট পাম। যিমান এতিয়া হৈছে তোমাৰ আৰু মোৰ। শুনা, মোৰ দুচকুৱে যেতিয়া তোমাক ৰিঙিয়াব নহয়, সন্ধ্যাৰ চিন মিলাই থকা আকাশখন এবাৰ চাবা, অনুভৱ কৰিবা মোৰ হৃদয়ৰ শীতলতাখিনি। যোনটো এবাৰ চকু ফুৰাবা, মৰম আৱেগ অভিমানৰ বিশালতাখিনি অনুভৱ কৰিবা। পদূলিৰ ৰজনীগন্ধা জুপিক যোৱাৰ পৰত এবাৰ হাত ভৰিবও নাপালোঁ। তুমিয়ে মোৰ বতৰা জনাবা তাইক দেই। হে, আৰু তুমি কিন্তু শুভ্ৰ পোছাক পিন্ধি নাথাকিবা। কি জানা, উকা কপালখনৰ সৈতে তোমাক সুখী যেন নেদেখাব। মোৰ তেতিয়া হিয়াখন ফাটি যাব। ভালকৈ থাকিবা প্ৰিয়া। মোৰ যোৱাৰ সময় হৈ আহিছে। মৃত্যুৰ পৰত প্লিজ মোক তোমাৰ কোলাত মাত্ৰ এবাৰ শুব দিয়া প্লিজ।